হ্যালো এভরিওয়ান, আসামিজ কিচেন এন্ড ব্লগ শুলে স্বাগতম। কি খবর সকলোরে? আশা করো সকলে ভাল আছে। আর চাব পারিছে মই রেডি সেডি হয়ে গেলো চাব পারিছে। আর সিম্পল কুর্তি পিন্ধিছো চুড়িবিল আর এনেকে বান্ধি লইছো। গই আছো আজি মা আর মই আইতার ঘরত। বহুদিন হয়েছে যাওয়া হওয়া নাই, কিন্তু যেতিয়া যাও আমি সন্ধ্যাত যাও, মানে ধরো 4টা 5টা বজাত গই কেনে 7টা বজাত গুছি আহো, তেনেকে যাওয়া হয়। রাতিপুৱাকে যাওয়াই নহয়, সবর আজিকালি কাম থাকে। আর আজি ভাইটি আর দেউতা কিবা কামত উলাই গৈছে, ভাবিছো মা আর মই প্ল্যানিং করলো বোলে আইতার ঘর যাও, মামা মামিহাতক দেখা দিয়ে আহো। আর মামার লড়াজন মানে মোর ভিডিও চাই থাকে না, টিকলু হয়ই মানে চিকেন বিরিয়ানি খাব বিচারিছে। আজি চিকেন বিরিয়ানি বনালো প্রেসার কুকারত। যদি আপনারা ভিডিওতে চাওয়া নাই চিকেন বিরিয়ানি, মই ডেসক্রিপশনত লিঙ্কটো দি দিম, আপনারা চাই লওক পারে। কেতিয়াও নেক্সট টাইম বনালে মই দেখাম বাৰু। আৰু এইবিলাক ললো কাপোৰ গা চা ধোৱা, কিমান কাম থাকে ন, ঘৰখন হৈ গ'লে বহুত কাম থাকি যায়। মাৰ বিশেষকৈ মাৰ মোৰ সেইখিনি কাম চাম কৰি ললো, গোটেই পেকিং চেকিং কৰিলোঁ আৰু যাওঁ। আজি আহি যাম, বেছি দূৰ নহয়, আমাৰ আইতাৰ ঘৰ ওচৰতে হয়, ধৰক 3-4 কিলোমিটাৰ ভিতৰতে। আৰু চাগে আজি আমাৰ টমটম যাব লাগিব, কাৰণ ভাইটি নাই ন, গাড়ীও নাই, আৰু সেইটো কাৰণে টমটম দি যাম। আৰু গৈ কিনে তাত লগ পাম, চাই থাকিব ভিডিঅ'টো, নিশ্চয় বহুত ভাল পাব। মাজতে মই আৰু এদিন আইতাৰ ঘৰত যেতিয়া গৈছিলোঁ ব্লগ দিছিলোঁ, আইতাৰ লগত দেখাইছিলোঁ। আৰু যদি ভিডিঅ'টো চোৱা নাই, মই এইটো ডেছক্ৰিপশ্যন লিংক দি দিম, আপোনালোকে চাই ল'ব পাৰে, সেইটো ব্লগ নিশ্চয় বহুত ভাল পাব। এতিয়া আমি যাব ওলাইছোঁ, যাওঁ পিছত গৈ কিনে নিশ্চয় লগ পাম। বেক চাইড দি যাওঁগৈ, আগফালে দৰজাৰ নখোলোঁ। আৰু মই বেগত ভৰাই মোৰ লিপষ্টিক, মোৰ ফণী আৰু লুজ পাউডাৰ, বহুত ইম্পৰ্টেণ্ট বস্তু হয় ছোৱালী মানুহৰ কাৰণে, আৰু মোৰ ফোনটো। আৰু ইয়াতে চাৰ্জাৰ ভৰাই ল'লোঁ, কাৰণ মোবাইলত একদম চাৰ্জ আছিল। আৰু আমি গৈ আছোঁ টম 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 দি, বিৰাট মজা লাগি আছে। অকণমান ভিডিঅ' কৰি আহিলোঁ, লগত মোৰ মা আছে, আৰু জানেনে টমটমালে আমাৰ লগত গাদ্দাৰি কৰি দিছে। পিছত ভিডিঅ'টো আপোনালোকে চাই থাকিব, নিশ্চয় গম পাব। আৰু সেউজীয়া সেউজীয়া এইফালে গছ গছনি, অকণমান ভিডিঅ' কৰি আহিলোঁ, ভালেই লাগি আছে। আৰু মা অলপ খোজকাঢ়িব অসুবিধা হয় ন, নাৰ্ভৰ প্ৰব্লেম আছে, সেইটো কাৰণে টমটমালৰ ওপৰত বহুত খং উঠিছে। আৰু ইচ্ছা মৰিগনঙৰ নদীটিও এফালদি গৈছে, আমাৰ আইতাহঁতৰ ফালদি গৈছে, খুবেই ভাল লাগিছে। চক মই অকণমান ভিডিঅ' কৰি ৰাখিছোঁ। আৰু কি ধুনীয়াকৈ কাপোৰ মেলি দিছে, ধুনীয়া ৰ'দ দি আছিল, বতাহ আছিল, ফাৰ্ষ্ট আহি পালোঁ। তাৰপিছত মানে ইমান ভাগৰ লাগিছে, আৰু টমটমালা আমাৰ লগত গাদ্দাৰি কৰি দিছে, জানেনে ইমান বদমাছ ওলাইছে, মানে আধা ৰাস্তাক আমাৰ পেলাই থৈ কেনে গুচি গ'ল। এতিয়া আহিছোঁ, বহুত গৰম। আমাৰ মামাৰ বগৰী গছ কি ধুনীয়া লাগিছে, ধুনীয়াকৈ দিছে। মই আজি চালোঁ, আহিলে চোৱাই নহয়, আৰু ইয়াতে নেট দি দিছে, আৰু ইয়াতে চব নেট দি দিছে। বহুত ধুনীয়া পথাৰ, বহুত গছ গছনি আছিল আগত, ককা থাকোঁতে বহুত খেতি কৰিছিলে। অঁ হয় চাওক, ইমান ধুনীয়া, ওৱাও, হাতেদি ধৰিব পাৰিছোঁ। চাহ তাহ খালোঁ আহি কেনে, এই চাওক বগৰীৰ পাত আৰু বগৰী গছ, বহুত ভাল পাব আপোনালোকে। ইমান ধুনীয়া বগৰী লাগিছে, চাওক মই ধৰি আছোঁ হাতেদি, বহুত ভাল লাগিছে, ৱাও মজা লাগিছে। কোনটো খাওঁ ভাবি আছোঁ, এইটো এটা ৰঙা আছে হা, এই চাওক চাব পাৰিছেনে, এইটো সৰু গছটো, বেলেগ ভাল লাগে ন গছৰ পৰা লৈ। বহুত ৰস আছে, বহুত মিঠা, বহুত মিঠা। আৰু জানেনে নগাঁওফালে কিমান শিল বৰষুণ দিছিলে মাজতে, তথাপি বগৰীবিলাক আছিলে, অলপো বেয়া হোৱা নাই, বহুত ধুনীয়া হৈ আছে। এই চাওক ইমান ধুনীয়াকৈ লাগিছে, এইখিনি জেগাত পকিছেও কেইটামান। অ মা পকাবিলাক লৈ যাবা নি, গুটি লগাবা হা, হ'ব কলম লাগিব, অ কলম দিব লাগে বোলে মামা কৈছিল আমাক এটা গছ লগাবৰ কাৰণে, কিন্তু আমাৰ লগোৱাই হোৱা নাই, লগাব লাগিব। বেগ পাৰি দি আছে, মই গম নাপাওঁ কোনটো বেছি মিঠা, কিন্তু গোটেইকেইটা বহুত মিঠা, কিন্তু মিঠা হয়, কিন্তু সি দিয়াটো বেছি মিঠা হয়। মা খাই আছে, মাৰ পৰা খালোঁ, ইমান মিঠা, বহুত মিঠা, বহুত মিঠা। আপোনালোকৰ ওচৰত থাকিলে দিব পাৰি ৰহে, কি কৰিম, ভালে লাগি আছে। জুন হয় এই এই মামা দাদাৰ দোকান চিকেন বিরিয়ানি বনাই দিছে, কেনে লাগিছে খাই, ভালেই, কাস্টমার আছে ন, তোমাৰ এক্সাম আছে নহয়, কেতিয়া এক্সাম, 18 তারিখে হয়েছে, এই অকল আছে আৰু এটা আছে ডাঙৰ, এই হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ পঢ়ি আছে। বগৰী গছ যে আছে এইটো আইতাঘৰৰ বেক চাইডত হয়, আৰু খাই কিনে ভালেই লাগি আছে। মই মায়ে মানে চেমা মানে ৰস খাওঁ, যিকোনো ফ্ৰুইটছৰ ৰস খাই কিনে খুব ভাল পাওঁ, বাকলি খাব নোৱাৰোঁ মই ইমান।
বজাৰ কিনিব পাওঁ কিন্তু কিন্তু গছত খোৱাটো লৈ কিনে খোৱাটো বেলেগ মজা আপোনালোকে সকলোৱে গম পায় ন নেমু গছ আৰু এই চব ফুল হৈ আছে নেমুৰ গাজৰ আলু ভাজি মাছ আৰু মামী বহুত কিবা কিবি বনাই দিলে অলপ টাইমৰ ভিতৰতে আৰু মোক ভিডিঅ' কৰিব মানা কৰে যে ইমান অকণমান বস্তু বনাইছোঁ কিন্তু বহুত বস্তু বনাই দিলে সেইটো ব্লগহে কৰোঁ মই মামী দেখাও মানা কৰে আৰু এতিয়া খাই লওঁ হা আৰু এতিয়া ভাতত খোৱা লোৱা হ'ল মামীক আহিব গ'লোঁ মামী নাহিলে লাষ্ট কৰে কেতিয়াবা ফুৰিব গ'লে আমাৰ ঘৰৰ ফালে তেতিয়া লাগিলে দেখাম মামীহঁতক আৰু দুটা মামী হয় ন আমাৰ ডাঙৰ মামী সৰু মামী আৰু মামা সৰু মামা নাই ল'ৰা চাব গৈছে মানে মাহীৰ কাৰণে ল'ৰা চাব গৈছে আৰু আহিতে আছে চাই থাকিব কি দেখাব পাৰোঁ আৰু জাষ্ট মোৰ ভিডিঅ' এটা আপলোড হৈ গ'ল আপোনালোকে নিশ্চয় বহুত ভাল পাব চুলিবিলাক চাব পাৰিছে কেনেকুৱা হৈ আছে টমটম দি আহিলে মানে চুলিবিলাক অৱস্থা নাথাকে আৰু টমটমৰ লগত যিহে মোক খং উঠিছে মোক কৈছে আইতা ঘৰত আহি কেনে দি যাব বুলি আৰু তাতে আধা ৰাস্তা মানে অকণমান জেগাত থৈ আহিছে মানে তাতে ৱাদা কৰি আহিছে আহি কেনে মই কৈছোঁ আপুনি গাদ্দাৰী কৰি দিছে মোৰ লগত মোৰ বহুত খং উঠি গৈছে এনেকৈ কৰিছে কিন্তু পইচাটো ঠিকেই দিছোঁ আৰু কমাই দিব পৰা মন গৈছিল কাৰণ খঙতে ইমান খং উঠিছে মোৰ ইমান ৰ'দলৈ ইমান ৰ'দ দিছিল ন মাৰো অলপ প্ৰব্লেম হয় ন ভৰিৰ কৈ নুশুনিলে তো মই গুচি আহিলোঁ মাৰো ভৰিৰ বিষ আৰু কি ক'ম আৰু তাৰপিছত ইয়াতে ভাত চাত খোৱা হ'ল এতিয়া মন গৈছে চুপাৰী নামত খাবলৈ কাৰণ ভিডিঅ'টো এডিটিং কৰিছিলোঁ যোৱাকালিয়ে গোটেই কামখিনি ৰাতি কৰি পেলাইছিলোঁ আৰু থাম্বনেইলটো ইয়াতে সেইখিনি বনালোঁ আৰু টাইটেল টেক্স কিবা ইয়াতে কৰিলোঁ জাষ্ট পাব্লিছ কৰিলোঁ আশা কৰিছোঁ এইটো ভিডিঅ' মৰম দিব আৰু যোনটো ভিডিঅ' এতিয়া ব্লগিং কৰি আছোঁ এইটো আপোনালোকে বহুত মৰম দিব বুলি আশা ৰাখিলোঁ আৰু তেনেকৈ মৰম দি যাব ছাপৰ্ট কৰি যাব নিশ্চয় তেনেকৈ আগবাঢ়ি যাম হয় নাই আপোনালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব আৰু এতিয়া মাৰ খুৰাৰহঁতৰ ঘৰত যাব মানে মাহী মানে মোৰ মাহী হ'ব ন মাৰ খুৰা ছোৱালী তাতে যাব আৰু তালৈ যাওঁ আৰু এতিয়া গৈ আছোঁ চব কি ধুনীয়া পৰিৱেশ ধুনীয়া আৰু এই মামী আৰু মা গৈ আছে মই পিছে পিছে আহি আছোঁ ভিডিঅ' কৰি কৰি ধুনীয়া লাগি আছে আৰু ইয়াৰ মামা ল'ৰা সৰুটো খুৰা ছোৱালীৰ ঘৰত গৈ আছোঁ ভাল লাগি আছে ৰ'দটোৰে ইমান মজা লাগি আছে ন বহুত ভাল লাগি আছে জুন খালি গেম তোমাৰ ন খালি গেম ন ইমান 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 কি গেম খেলা তোমালোক ক'ত ঘৰ বনাইছা গেমত গেমত ছাগলী বেবী উমা ইমান কিউট হয় উমা মাৰ আঙুলি চেলেকি দিয়ে অঁ মামী ধৰক না বহুত মৰম লগা আমি নুপুহোঁ ন সেইকাৰণে মই অলপ অকণমান ভয় কৰোঁ মোৰ ভিডিঅ' চাগে লাইক কৰি মানা কৰি আছ মই কৈছো কি এজনী ছোৱালী চাই দিম ন সৰু বেবি ডল পিংক কালাৰ পিংক কালাৰ চকুবিলাক মেকুৰী চকু তাক ঠিকছে জোকালো ইমান জোকাইছো ন বহুত জোকাইছো মামা ল'ৰাটোক বহুত জোকাইছো মাৰ মানে এয়া মানে মাৰ খুৰা ছোৱালীৰ ঘৰত আহিছোঁ মানে ইয়াতে অকণ বহিলোঁ চাহ তাহ খালোঁ মাৰ ফ্ৰুটছ কাটি দিছে জুন মোৰ লগত গাদ্দাৰী চিকেন বিৰিয়ানী চিকেন বিৰিয়ানী এনেই খুৱাইছো মই আৰু কিমান কিবা কিবি খোৱালে হয় মজা লাগি আছে আৰু ইফালে দি চাৰিওফালে ছাগলী মাতি আছে টাইম কেইটা বেছি জ্বলালে চাৰিটা একচুৱেলি চল আৰু জুনটোতো ইমান জ্বলালে মোক হা চিকেন বিৰিয়ানী আৰু গাজৰ হালোৱা গাজৰ পুডিং তোক মোক ভালদৰে খুৱাম ৰ'বা বহুত বদমাচি কৰি আছে ই মোৰ লগত বহুত বদমাচি কৰি আছে এতিয়া অলপ পিছত মানে আমি যাম ইয়াৰ পৰা মা মানে অলপ কথা পাতি আছে আৰু মই অকণ বহিলোঁ কথা চথা পাতিলোঁ মামী আছিলে লগতে তাৰপিছত ভাইটি আহে নেকি কৈছিলোঁ ই মানে তেজপুৰ গৈছিল ন আহি পালে আৰু মায়ে মাতিলে তুমি আহি যোৱা আমাক লৈ যোৱা বুলি এতিয়া চাওঁ আহি গ'লেতো ভাল কথা ন ই আহিলে ভাল কথা তো মোৰ লৈ যাব পাৰিব আৰু যাম আৰু এতিয়া অঁ মা মই স্কাৰ্ফটো ল'লোঁ ফোনটো ল'লোঁ এইটো দি ভিডিঅ' কৰোঁ এইটো জুনুৱা হয় জুনুৱা জুনুৱা খুব ধুনীয়া ন
আৰু এতিয়া আইতাহঁতক মামী মামাহঁতক মাত দি কেনে আমি যাব ওলাইছোঁ। ঘৰলৈ যামগৈ, ভাইটি আহি পাবই। পিছত আৰু ভিডিঅ' কৰা নহ'ল, ভাইটিহঁতে আহিলে, আহি পেলাই মোক আৰু মাক লৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, যিসকল নতুনকৈ চাইছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ছ' মাছ।